তোমাক ডক্টৰ আংকেল এনেকৈ বহি থাকিব কৈছে দে মা। গুড মৰ্ণিং। ৰাতিপুৱা ৰাতিপুৱা ইমান ফূৰ্তি হৈ থাকে মোৰ জানটোৰ। গুড মৰ্ণিং, গুড মৰ্ণিং। কি কি ল'ব লাগে, ল'ব লাগে, ল'ব লাগে, ল'ব লাগে। উঠা উঠা, উঠো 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 উঠো। গুড মৰ্ণিং, গুড মৰ্ণিং কৈ দিয়া, গুড মৰ্ণিং কৈ দিয়া, গুড মৰ্ণিং। গুড মৰ্ণিং এভৰিৱান। যদিও মোৰ মৰ্ণিংটো খুব সোনকালেই আৰম্ভ হয়, প্ৰায় 5:30 বজাতে মই উঠিলোঁ। উঠি মেলি হাঁহিৰ কাৰণে টিফিন চিফিন বনাই চব ৰেডি কৰি তাইক পঠিয়ালোঁ প্ৰায় 7:00 বজাত। আৰু 7:00 বজাত এবাৰ তাইক পঠিয়াই দিয়াৰ পিছত আকৌ আহি আচলতে বাণীকো শুৱাই দিওঁ আৰু লগতে ময়ো এঘণ্টামান অকণমান পৰি দিওঁ। অলপমান টোপনি থাকেই কাৰণ ৰাতিটো জানেই কেঁচুৱাৰ লগত বহুতবাৰে উঠিব লগা হয়। তো এবাৰ হাঁহিক পঠিয়াই দিয়াৰ পিছত ময়ো অকণমান শুলোঁ আৰু তাৰপিছত এতিয়া বাণীও উঠিলে, ময়ো উঠিলোঁ। উঠি মেলি প্ৰথমে মই বিছনাখন পাৰি লৈছোঁ। লিণ্ডা এতিয়ালৈকে উঠা নাই, গতিকে বাণীক এতিয়া শুৱাই থৈ দিছোঁ। তেনেকৈ মই য'ত য'ত কাপোৰ কানিবিলাক নিজৰ নিজৰ জেগাত থ'ব লাগে সেইবোৰ থৈ মেলি বিছনাখন প্ৰথমে পাৰি লৈছোঁ আৰু তাৰপিছতে লাহে ধীৰে বাকী কামখিনি কৰি যাম। বাইদেউ অকণমান চাইড দিব লাগিব মোক এডাল উলিয়াম। বেডৰুমত কাম বনখিনি কৰি পেলাই বাহিৰলৈ ওলাই আহিলোঁ আৰু এতিয়া বেলকনিত এই কাপোৰ মেলা ষ্টেণ্ডডাল উলিয়াই দিলোঁ। এডাল আচলতে কেতিয়া যেতিয়া ৰাতি হয় তেতিয়া ভিতৰলৈ আনি থোৱা হয় আৰু তাৰপিছতে পাকঘৰত সোমালোঁ। ইতিমধ্যে লিণ্ডাই চাহ, ৰঙা চাহ বনাবলৈ আৰম্ভ কৰিছে। তাইও উঠি গা পা ধুই ফ্ৰেছ হৈ পাকঘৰত সোমাই অকণমান ৰঙা চাহ ৰাতিপুৱা বনাই দিয়ে আৰু তাৰপিছত তাইৰ লগতে ময়ো পাকঘৰত সোমাই ব্ৰেকফাষ্টৰ ৰেডি কৰোঁ, ব্ৰেকফাষ্ট ৰেডি কৰোঁ আৰু লগতে দুপৰীয়াৰ কাৰণে যি যি বনাব লাগে সেইবোৰো মই যা যোগাৰখিনি কৰি থৈয়ে যাওঁ। চাহ বনোৱা হৈ যোৱাৰ পিছত আমি গোটেইকেইটাই আটাইকেইটাই চাহ খাওঁ ৰাতিপুৱা। ইয়াতে আচলতে মোক ৰাতিপুৱা সহায় কৰিবৰ কাৰণে বাইদেউ এগৰাকী আহে, তেওঁকো চাহকাপ দি তেওঁৰ লগতে বহি পেলাই অকণমান চবেই কথা পাতি আছোঁ। আৰু আনফালে লিণ্ডা গ'ল নিজৰ ৰুমত চাহকাপ খাবলৈ কাৰণ বাণী অকলে আছে, গতিকে লিণ্ডা তাতে আছে। এটা হলো আনিম দেই।
বাইদেউ কাতি বিহু দিনা ঘৰলৈ গ'লে এবাৰ হাঁহ আনিব, যোৱাবাৰ গৈ পেলাই চাউল আনি চাউল আনিছিলে হাঁহ কৈছে দেখোন আনিম বুলি দুটা খাবি, এটা তোমাৰ খাবি নেকি আহি এটা খাবি এটা কোনে কাটিব ইয়াতে আজি ৰাতিপুৱা খাবৰ কাৰণে ৰুটি ঘুগুনিয়ে বনাইছোঁ। এয়া মই এতিয়া ঘুগুনি বনাই আছোঁ। প্ৰথমে মটৰখিনি বইল দি দিছিলোঁ আৰু তাৰপিছতে ইয়াৰ মচলাটো ৰেডি কৰিলোঁ। মচলাটো ৰেডি একদম চিম্পল তৰিকাতে কৰিলোঁ, দেখিলে আপোনালোকে কি কি কৰিলোঁ। চ' সেনেকৈ দি এতিয়া বইল কৰি থোৱা মটৰখিনি দি দিছোঁ আৰু বাছ ইয়াতে উতলিলে মানে মোৰ ঘুগুনি ৰেডি। আৰু আনফালে মই গাখীৰ আহিলে গাখীৰো গৰম দি দিছোঁ আৰু এতিয়া ৰুটিকেইখন বনাই ল'ম। আটা মই আগদিনাখন ৰাতিয়ে মাৰি পেলাই এয়াৰটাইট কণ্টেইনাৰত থৈ দিছিলোঁ, এতিয়া গতিকে সহজতে মানে কম টাইমৰ ভিতৰতে ৰুটিকেইখন হৈ যাব। মই বাইদেউ গ'ল বুলি ভাবিছোঁ, বাইদেউ যোৱাই নাই। ধুনুমা, তোমাক ডক্টৰ আংকেলে এনেকৈ বহি থাকিব কৈছে দেই মা, হ'ব এনেকৈ বহি থাকিব কৈছে, হ'ব হ'ব ব্ৰেকফাষ্ট পুৰা বনাই মেলি ৰেডি কৰি থৈ আহিলোঁ আৰু এতিয়া মই ভাবিছোঁ যে গাটো ধুই অফিচলৈ ৰেডি হওঁ। আৰু এইখিনিতে চিন্তা হৈ গৈছে যে কি পিন্ধি যাম। যিমান সকলো মহিলাসকলে মোৰ লগত ৰিলেট কৰিব পাৰিব, আচলতে আমাৰ যিমানেই কাপোৰ নাথাকক কিয়, যেতিয়া পিন্ধিবলৈ হয় তেতিয়া এনেকুৱা লাগে যেন কাপোৰেই নাই। তো মই আগদিনাখনেই আচলতে অফিচলৈ যোৱাৰ কাপোৰকেইটা উলিয়াই ৰেডি কৰি থৈ দিওঁ, কিন্তু কিবা কাৰণত কালি মোৰ উলিওৱা ৰেডি কৰি থোৱা নহ'ল। সেই গতিকে এতিয়া মানে ভাবি আছোঁ যে কি পিন্ধো কি নিপিন্ধো। আৰু এটা কাপোৰ উলিয়ালোঁ, তাৰ লগত চাইছোঁ যে এই পেণ্টটো যাবনে নাযায় মেচিং কৰি পেলাই।
এতিয়া আকৌ কথা বেলেগটো, মোৰ চব কাপোৰ গাত নুসুমায় যে, ফিটিং নহয়, সেই গতিকে চিন্তা মোৰ ডাবল কৰিব লগা হয়। যি কি নহওক, মই কাপোৰযোৰ উলিয়ালোঁ, এই শ্বৰ্ট কুৰ্তাটোৰ লগত এই পেণ্টটো টিম আপ কৰিম আজি। পেণ্টটো এবাৰ আচলতে পিন্ধি চাই ললোঁ, তাৰপিছতে আপোনালোকক দেখাইছোঁ, মোৰ খাপ খাইছে যেনিবা, তো এইটোৱে আজি পিন্ধি যাম। চ' এয়া গাটো ধুই কাপোৰযোৰ পিন্ধি ল'লোঁ। কুৰ্তাটোত অকণমান আইৰণ কৰিবলৈ দৰকাৰ পৰিছিলে, অকণমান ইস্ত্ৰি দৰকাৰ আছিলে, পিছে হৈ যাব, আজি দিনটো এনেকৈ চলি যাওঁ। এতিয়া পূজা কৰি লওঁ, ব'লক। পূজা পাতল কৰি এতিয়া ব্ৰেকফাষ্ট কৰাৰ টাইম, গতিকে পুনৰ আকবাৰ আহিলোঁ পাকঘৰত, আৰু এইবাৰ বনাইছোঁ গাখীৰৰ চাহ, কাৰণ ৰাতিপুৱা ৰঙা চাহ একাপহে খাইছিলোঁ। ব্ৰেকফাষ্ট কৰাৰ টাইমতে একাপ একাপ গাখীৰৰ চাহ, বিশেষকৈ ৰুটি বনালে মই চাহকাপ খাই ভাল পাওঁ, আৰু আমাৰ লিণ্ডাইও গাখীৰৰ চাহ ৰুটিৰ লগত খাই ভাল পায়। আনহাতে মই অফিচলৈ বুলি ওলাই গ'লোঁ ব্ৰেকফাষ্ট কৰাৰ পিছত, আৰু লৈ গৈছিলোঁ লগত অলপমান কাপোৰ, কাৰণ এই কাপোৰখিনি মই ভাবিছোঁ যে ধুবিত দি দিওঁ ইস্ত্ৰি কৰিবৰ কাৰণে, কাৰণ ডাঙৰ ডাঙৰ কাপোৰবিলাক ইস্ত্ৰি কৰিবলৈ নিজে ঘৰত অকণমান অসুবিধা। ইয়াতে শাৰী আছে দুখনমান, আৰু বাকী কেইযোৰমান চালোৱাৰ আছে, গতিকে এইকেইটা মই বাটতে ধুবিক দি থৈ গ'লোঁ, আৰু তাৰপিছত গুচি গ'লোঁ অফিচ। আৰু অফিচত গৈ দিনটো তেনেকৈ পাৰ কৰাৰ পিছত দুপৰীয়া লাঞ্চ টাইমত মই যোনখিনি ৰুটি আৰু ঘুগুনি লৈ গৈছিলোঁ, বনাইছিলোঁ ৰাতিপুৱা, সেয়াই লৈ গৈছিলোঁ আৰু সেইখিনিকে তাতে খালোঁ। খাই বৈ বাছ সেয়াই আজি দুপৰীয়া, ৰাতিপুৱাৰ পৰা দুপৰীয়ালৈ কেনেকৈ মই মোৰ সময়খিনি অতিবাহিত কৰিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আজিৰ এই ব্লগটো চাই আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বিদায় লওঁ, পুনৰ লগ পাম অন্য এটা ব্লগত। ভালে থাকিব, বাই।